বৰষুণৰ বতৰ বুলি পুৰা হাফ পেণ্ট লগাই আহিছিলোঁ। মইতো লং পেণ্ট পিন্ধি আহিছোঁ বৰষুণৰ বতৰ। এণ্ড মোৰতো আপোনাৰ এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। এনেকৈ আজি গম পাইছে কাতি বিহু চেলিব্ৰেট কৰিলোঁ। টাইম আমি আবেলি আহিছোঁ, সঞ্জীৱতাৰ ঘৰৰ পৰা ওলালোঁ আৰু ওলাই কৰি এতিয়া পবিতৰা পাওঁ পাওঁ মৰিগাঁও হৈ আহিছোঁ, মানে পবিতৰা হৈ যাওঁ আৰু চন্দ্ৰপুৰ হৈ পবিতৰা পাওঁ পাওঁ এতিয়া আধাৰ আছে দপদপীয়া বৰষুণ আৰু বিহুত ইমান আহিবলৈ মানাই কৰিছিলে আমি আহি এতিয়া ভাবিছোঁ মানে এই নহয়, স্পেচিয়েলি কাইলৈ লক্ষী পূজা এইটো ব্লগতে দেখাব হ'ব। কাইলৈ লক্ষী পূজা আমি কেনেকৈ চেলিব্ৰেট কৰোঁ অকণো স্ক্ৰিপ্ট নকৰে, চাই থাকক ভিডিঅ'টো। কাইলৈ লক্ষী পূজা যিহেতু আমি কেনেকৈ চেলিব্ৰেট কৰোঁ গোটেইখিনি দেখাম এইটো ব্লগতে। ভালেই লাগে বৰষুণ দিলে, কিন্তু এতিয়া গৈ আছোঁ যে জাৰ্ণি কৰি আছোঁ, গতিকে মানে টেনশ্যন হৈছে আৰু। একদম ধুনীয়া বৰষুণৰ বতৰ, গৰম গৰম চাহ লগত বইল আণ্ডা থাকিব। এতিয়া মায়ঙৰ বজাৰত আছোঁ, চাহ খাই আছোঁ, এনেকৈ ৰাস্তাত ৰৈ গৈ বৰষুণ যাকে ভালে কৰিলে। ধুনীয়া এটা ইভিনিং উপহাৰ। নাৰেঙ্গী পাই গ'লোঁ আৰু পাই বৰষুণৰ বতৰ, ঠাণ্ডা আৰু মমো খালে একদম চলিলেই গৈছে, ইমান বৰষুণ বাপৰে। ফাইনেলি আহি পাই গ'লোঁ আৰু ভবাই নাছিলোঁ আহি পাম বুলি, ইমান বৰষুণ বতাহ আৰু ঢেৰেকনি আৰু কিবা আছিলে বহুত ধৰণৰ। এতিয়া আৰু মানে বেলেগ নেদেখাম আৰু, এবাৰ ঘৰৰ পৰা পিল্লো আনিছিলোঁ নহয়, ঘৰৰ পৰা পিল্লো আনিছিলোঁ বাৰু কভাৰ কৰি না বুলি। শিমলুতোলাৰ দুটা পিল্লো বনাই দিছে ঘৰৰ পৰা আৰু ধুনীয়াকৈ পেকিং কৰি ঠোঙা চোঙাৰে বান্ধি আনিছোঁ আৰু সেয়াই। কিনাবোৰত কৰি ভাল নালাগে, কিনাবোৰত কৰি ভাল নালাগিব, শিমলু তোলাৰ হয়। আৰু এতিয়া আপোনালোকক বেছি কথা নকওঁ আৰু, কাইলৈ লগ পাম, কাইলৈ লগ পাম। হেল্ল' এভৰি ওৱান, গুড মৰ্ণিং। আৰু আজি লক্ষী পূজা, সকলোকে লক্ষী পূজা শুভেচ্ছা জ্ঞাপন কৰিছোঁ। এইটো ভিডিঅ' আপোনালোকে এইটো ভিডিঅ' চাগে আপোনালোকে কাইলৈ পাব। গতিকে সকলোকে পুনৰবাৰ লক্ষী পূজাৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু প্ৰিপেৰেশ্যন আমি কেনেকৈ কৰোঁ চাওঁ। সদ্যহতে বজাৰৰ পাৰ্চি লিখ বনাই লৈছোঁ, বজাৰ গৰু যাওঁ, লক্ষী পূজাই সৰু সুৰাকৈ আমি জনাই নজনাই অলপ চেলিব্ৰেট কৰিব চেষ্টা কৰিম, আপোনালোকৰ লগত শ্বেয়াৰ কৰিম যি যি কৰোঁ যি যি নকৰোঁ আৰু গোটেইখিনি শ্বেয়াৰ কৰিম। গতিকে চাই থাকক ভিডিঅ'খন, স্কিপ নকৰাকৈ মই বৰ্তমান বজাৰ যাম। বজাৰত কেনেকুৱা কি দাম হয় আপোনালোকে জনাম বোলক, বজাৰত যাব দাম। বজাৰত বস্তুৰ দাম বহুত বাঢ়িছে, মই যিখিনি বজাৰ কৰিলোঁ আগতে যদি 1000 খৰচ হৈছিলে এতিয়া 2000 খৰচ হৈছে, গতিকে আইডিয়া কৰক কিমান বস্তুৰ দাম বাঢ়ি গৈছে। গতিকে আৰু লক্ষী মাই কৃপা কৰক আৰু সকলোকে, নহ'লেই মানে ভিডিঅ' কৰিব নহ'লেই জাষ্ট অকণমান দেখালোঁ আপোনালোকক, মানে বজাৰ মোনা চোনা লৈ পিনে এটা হাতে কোনো দুখন লাগে, গতিকে বজাৰ কৰি আহিলোঁ, সেইখিনি বহুত কিনিলোঁ, দেখাম লাহে লাহে। সদ্যহতে মোকো বহুতকেইটা বিচাৰি থওঁ কাৰণে সেইখিনি নিজতো টাইম লাগিব। আৰু এইফালে মই একদম ঘৰ চাফা কৰি আছোঁ আৰু এয়া পূজাৰ সামগ্ৰী। এইখিনি জেগাতে পূজা কৰিম বুলি ভাবিছোঁ, খালী কৰি লৈছোঁ অলপ, দেখুৱাম বাৰু অকণমান যদি সজাওঁ। ফাইনেলি একদম বৰষুণ যাকে যে ঠাণ্ডা নমাই দিছে এনেকুৱা লাগিছে, কাতি বিহুত যি গৰম, মাই গড, মানে কোনোদিনাই কোনো বছৰে কাতি বিহুত বা পূজাত ইমান গৰম হোৱা নাছিলে, এবাৰ গৰম হৈছে। ফাইনেলি আশা কৰিছোঁ এই বৰষুণ যাকে যাতে ঠাণ্ডাটো লৈ আনে আমাৰ মাজলৈ। আৰু কে বোকা হৈ গৈছে বৰষুণ যাকে, দেখা নোপোৱা হৈ গৈছে, ইয়া বৰষুণ আহি গ'ল। এতিয়া মানে কি মাহবুটখিনি কোমলা হ'লেই মই বাকীখিনি ব্যৱস্থা কৰিম আৰু কাম বনখিনি, যাতে মাহবুটখিনি সোনকালে এখন ভিজি গ'ল। এক মিনিট ৰ'ব, মই এখন গাত লগা কাপোৰখন ভিজি গ'ল, কি হ'ব এতিয়া বাৰু কথা লেকচাৰ মাৰি থাকোঁতে। বাকীখিনি কাপোৰ অলপ সোমাই লওঁ, সেইখিনি বেলকনিতে কাপোৰখিনি আছে। গাৰু কভাৰটো ভিজি গ'লগৈ, এখনো ভিজি গ'ল, কি হ'ব আজি, কেনেকৈ শুম, এইফালে ফেন চলাই মেলি দিওঁগৈ, জেগা নাই, ডাইনিংখন আকৌ পেলাই থ'ব লগা হৈছে ইয়াত, এইখিনি ইয়াত মেৰি থওঁ, এনেকৈ বহলাই থওঁ। জান মেলি দিলোঁ,
গাৰুৱাৰ খুলি পিনে গোটেইখিনি এখনো শুকুৱা শুকুৱাব চেষ্টা কৰিছোঁ আৰু গাৰুৱাকেইটাও শুকুৱাওঁ। কিছুমান কাপোৰৰ অৱস্থা বেয়া, গোটেই ঘৰ বৰষুণটো দিওঁতে ফূৰ্তি পাইছিলোঁ, গোটেই মোৰ কামে বাঢ়ি গ'ল, একো নাই বাৰু তথাপি ঠাণ্ডা নামো। পূজাত চুলিদাৰি কটাম বুলি কয় কয় এতিয়া একদম আজিহে লক্ষী পূজাৰ দিনা চুলি কটাই আহিলোঁ আৰু এইফালে পূজাৰ প্ৰিপেৰেশ্যন চলাই আছোঁ, দেখুৱাইছোঁ ৰ'ব বেক কেম কৰি। আমাৰ ইয়াত প্ৰিপেৰেশ্যন চলি আছে, কলিতা কাটি আছোঁ, চাকি ধূপৰ কাৰণে কলিতা কাটি আছে আৰু ইয়াত চাৰে তিনিটা বাজিলে অৱশ্যে এফালে খীৰ বানি আছে। আজি ভাবিছোঁ ধুতি পিন্ধিম, জন্মাষ্টমীত বহুতে কৈছিলে ধুতি পিন্ধা হয় ভাল লাগিছে, চ' ভাবিছোঁ ধুতি পিন্ধিম। এয়া ফল মূল প্ৰসাদ কাম আগবাঢ়ি আছে, দেউৰী লাগি মই ধুতি পিন্ধিব নাজানো, এই ধুতি পিন্ধাই আছে, ধুতি পিন্ধাই আছোঁ আৰু ময়ো ৰেডি হ'লোঁ একদম পূজা বুলি। তাৰ চাকি জ্বলোৱাৰ আগত এটলিষ্ট নিজে আকৌ এবাৰ চাফা হৈ আছোঁ আকৌ এবাৰ। মোৰ তিনিমাহ হ'ল গা ধোৱা আৰু আজি ইমান বৰষুণ, ইমান বৰষুণ মানে ফুলজোপা ছিঙি আনিবলৈও আনিলোঁ, আনিলোঁ মই ছাতিলৈকে ফুল ছিঙি আনিছোঁগৈ, ইমান দিগদাৰ। বৰষুণ নাথাকিলে নাই, পূজা বিহুত ইমান গৰম পৰিল, এতিয়া আকৌ বৰষুণ নেৰাই হ'ল দোকানখন যাবলৈও, সেয়াই আৰু। বাহ মোৰ বেলেগ চোলা চয়া শৰাইৰ কাৰণে প্ৰসাদ এক্সট্ৰা কৰি আছে, এইফালে একদম ফল মূল কাটি গোটেই এইফালে চাকি জ্বলাবলৈ ৰেডি কৰিছোঁ আৰু। আৰু ইয়াতে পাদুকাজো লগালোঁ, ইয়াতে চাকি এটা দি দিম। এয়া যোৱা বছৰ আৰু ধানৰ মুঠি চেঞ্জ কৰা নাই, আজি সেৱা কৰি ল'ম, তাৰপিছতহে চেঞ্জ কৰিম। Keep smiling. So finally এতিয়া আমি চাকি জ্বলাব লৈছোঁ, এইফালে সকলোখিনি কৰা হৈ গ'ল, এতিয়া জাষ্ট চাকি জ্বলাবলৈ বাকী আৰু, তাৰপিছত অলপ পিছতে শৰাই ভাঙি দিম। এতিয়া ছয় বাজি গৈছে আৰু পূজা পাতিলে এটাই ভাল লাগে, একদম মানে এটমছফিয়াৰটো খুব ধুনীয়া লাগে আৰু। আৰু এটা কথা লগতে মানে আমি বেলেগ কিবা উদযাপন কৰোঁ বা নকৰোঁ, লক্ষ্মী পূজা মানে একদম মিছ কৰা নাযায় আৰু, বহু বছৰে হ'ল, যিখিনি পাৰোঁ আৰু জানা নাজানৰ ভিতৰতে কৰিবলৈ চেষ্টা কৰোঁ আৰু। মনটো আছিল ওপৰৰ ল'ৰাকেইটা আছিল, মানুহ চৰ্টি আছে, কণ্ডেলা শ্বুটিং আছিল, ক'ত দিবা ভাত বোল দে আৰু দেই কথা ক'ব পৰা নাই। মেইন গোসাঁই ঘৰটো, মেইন গোসাঁই ঘৰটো চাকি গছ দিলোঁ, ধূপ দিবলৈহে এতিয়া কলতাকে দিলোঁ নেকি, কলতাতে পুজি দিব পাৰি। লক্ষীমাক আদৰিছোঁ কিন্তু নিজৰ ওজত আগতে চাকি জ্বলাওঁ, তাততো একোচি বন্তি দিব লাগিব ন, আৰু আগতে ঘৰ দিয়া দেখিছোঁ মাহঁতে আগতে বাকচৰ ওপৰত চাকি দিয়ে লক্ষী পূজাৰ দিনা, বাকচৰ ওপৰত দিয়ে, কিচেনত দিয়ে, ভঁৰাল ঘৰত দিয়ে, এতিয়া টাউনত থকা মানুহনো কি আৰু। ফাইনেলি সকলোখিনি মোৰ ফালৰ পৰা হ'ল, জনাই নজনাই কৈছোঁ, হাতখনো য'ত কাটিলে আজি নাৰিকল তলতে, বাজি নহওক সেৱা কৰোঁ। বাকী গোটেইখিনি শৰাই আগবঢ়োৱা হ'ল, এইফালে চিৰা নাৰিকল থৈছোঁ, তলত ক্ষীৰ আছে, এখন শৰাই, ফল মূল প্ৰসাদ মানে আৰু কি মগু বুট এনেকৈ শৰাইখন আগবঢ়াইছিলোঁ, এয়া এইখিনি এনেকৈ আছে আৰু, ইয়াত শৰাইত গোটেইখিনি আগবঢ়াই দিছোঁ, আশীৰ্বাদ কৰিব আৰু লক্ষ্মী মাজতে দাবি লয়। ধূপ দিলেতো নহ'ব, চাকি দিলেই নহ'ব, ধূনাও দিব লাগিব, ধূনাৰ স্মেলটো কোনো ধূপে কোনো একদম পাৰফিউমে একদম কাটিব নোৱাৰে, মোক
গোটেই স্বৰ্গ স্বৰ্গ লাগিছে মাক এটা ধুনা দিলে একদম স্বৰ্গ স্বৰ্গ ধুনা দিলে আপোনাৰ স্বৰ্গ মধুৰী যে পৰিবিলাকে যে ভাগৰ হেৰি কি শ্ৰীকৃষ্ণ শ্ৰীকৃষ্ণৰ লগত যে নাচে যে গোটেই স্বৰ্গ স্বৰ্গ লাগিছে মাক এটা ধুনা দিলে একদম স্বৰ্গ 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 মধুৰী যে পৰিবিলাকে যে ভাগৰ হেৰি কি শ্ৰীকৃষ্ণ শ্ৰীকৃষ্ণৰ লগত যে নাচে যে আজিৰ প্ৰসাদ চিৰা নাৰিকল খীৰ বুট কল আপেল আৰু এনেকে তিয়ঁহ চিয়ঁহ দিয়া গৈছে আৰু খাওঁ কেনেকুৱা হৈছে একদম মজা আৰু এয়া ধুনীয়াকৈ সজাই লৈছোঁ মালিকনী আণ্টিহঁতক দিয়া হওঁগে যোনটো চাহ খাই আছোঁ যে এতিয়া মানে খাই বহুত ভাল লাগিছে এনেইতো প্ৰসাদ খাই চবেই ভালেই পায় চিৰা নাৰিকল ঘি খানি এনেকৈ খাই চাব পাৰে প্ৰসাদ হিচাপে ব্যৱহাৰ কৰিব পাৰে খুব ধুনীয়া লাগে মুঠতে ভাল লাগিছে প্ৰসাদটো আৰু বেয়া হয় দেখোন বহুত ভাল পাওঁ সৰহকৈ লৈছোঁ দিনটো কি ৰুটি দুখন খাইছোঁ একো খোৱাই নাই এয়া খাই একো নহয় ন প্ৰসাদ খুৱাই কোনো খাইছোঁ আজি ভাগ্য ভাল লক্ষী পূজাৰ দিনা আলহী আহিব খিচিৰি খাবলৈ ভাগৰ মাৰি কিন্তু লাষ্টত খবৰ পালোঁ আজি হয়তো আলহী মোৰ দহজনো হ'ব পাৰে এনেকুৱা হৈছে গতিকে মই খিচিৰি বনাই আছোঁ এফালে মই পনীৰ বনালোঁ মোবাইলটো চেপি দিব পনীৰ বনালোঁ চাহী পনীৰ অলপ বনালোঁ তাৰপিছতে এই মই খিচিৰি অলপ বনাওঁ আমি খিচিৰি বনাই আছিলে কিন্তু এতিয়া মানে বাকীখিনি আহিব যে অলপ কোৱান্টিটিটো বঢ়াই দিছোঁ সৰহকৈ বনাইছোঁ অকণমান তাকে আৰু এফালে চাহী পনীৰ ৱেলকাম সঞ্জীৱ সূত্ৰধাৰ আৰু ভিনি ভিনি ৱেলকাম একদম মজা লাগিছে পূজা এ নতুন এজন লগ পাইছোঁ চিনাকি হ'ম ধুনীয়া ধুনীয়া ছোৱালী আহিছে আমাৰ ঘৰলৈ আৰু বাবাটো আহিছে বাবাটো ভাগিন ভাগিন এইটো আমাৰ বাইদেউ আহি গ'ল বাইদেউ দুয়োটাৰ আমাৰ কমফৰ্টে হোৱা য'তে সুবিধা হয় তোমালোকৰ কেৰাহী কেনেকুৱা লাগিছে যে মামা ঘৰত খিচিৰি খাই পানী আছে দেচোন ঠাণ্ডা তাত দিবা অঁ তাত দিলোঁ মই বৌ প্ৰসাদ কেনেকুৱা অঁ একদম গৈ আছো কিমান ডিমাণ্ড অঁ নগাঁৱৰ প্ৰসাদ ন সিহঁতৰ ফালে প্ৰসাদটো বেলেগ দিয়ে আমাৰ ফালে বেলেগ ৰাইজে বোলে প্ৰসাদ খাই খুব ভাল পাইছে প্ৰসাদ খাই খুব ভাল পাইছে এইফালে খবৰলৈ আহোঁ কেনেকুৱা প্ৰসাদ ঠিকে আছে থেংক ইউ আজি থালি খিচিৰি পানীৰ আৰু পাপৰ আচাৰ তাকে আলহী খোৱালোঁ আৰু ফাইনেলি একদম গৃহস্থ একদম শেষত খাইছোঁ একদম মনটো ভাল লাগি গৈছে একদম নিজকে কিবা উই আর ব্লেসড দ্যাট ইয়েস আমি ব্লেসড যে লাগিছে যে আমাৰ ঘৰত আজি লক্ষী পূজাৰ দিনা কেগৰাকীমান আলহী আহিলে
গুৱাহাটী তেনেকে নিমিলে আৰু এবাৰ প্লেন নাছিলে একদম ইনভিটেশ্যন টাইপো নহয় মানে আহ আহ মানে পূজা পাতে চলে পূজা প্ৰসাদ দেখিছে কছে গাৰফিলে খিচৰি খাম মই খিচৰি কি খাম মই খিচৰি খাম তাৰ গৈ আছো এনেকে আহিলে প্ৰসাদ খাব খিচৰি বাহানে তাতে এবাৰ পূজা পাতা না তেওঁক হৰি একটু খাইছিল গতিকে ভাল লাগিলে আৰু ধুনীয়াকে দিনটো পাৰ হ'ল একদম হৰে মনত থাকিব গতিকে বিয়াত ভাল লাগিল থ্যাংক ইউ কষ্টৰি বা ফ্যামিলি আৰু সঞ্জীৱ আৰু লগতে আগলৈ আমাৰ ঘৰলৈ আহি থাকিব ভিডিঅ' চাই বহুত বহুত ধন্যবাদ আহক ভিডিঅ' চাই ভাল পাইছে বাই বাই।